AIOCD-এ দিয়া 24 ঘণ্টাৰ সৰ্বভাৰতীয় বন্ধ তিনিচুকীয়াটোৰ প্ৰভাৱ। ভাৰত চৰকাৰে প্ৰৱৰ্তন কৰা ড্ৰাগছ কেমিষ্ট ৰুলৰ বাবে প্ৰতিবাদ জনাই AIOCD-এ আহ্বান কৰা 24 ঘণ্টাৰ ফাৰ্মাচীসমূহ বন্ধ তিনিচুকীয়াটো সৰ্বাত্মক। মানে অনলাইন মেডিচিনৰ বহুতবিলাক নীতি নিয়ম সহজ কৰি দিছে, যিটো কাৰণে অনলাইন মেডিচিন হোৱাৰ লগে লগে আমাৰ বহুতবিলাক মানে ফাৰ্মাচী বিজনেছৰ ক্ষতি হ'ব, লগতে অনলাইনত মানে বহুতবিলাক দুষ্প্ৰাপ্য যিবিলাক মানে মেডিচিন আছে যিবিলাক সাধাৰণতে পটককৈ বিক্ৰী কৰিব নালাগে সেইবিলাক দৰৱো তেওঁলোকে অনলাইনত বিক্ৰী কৰাৰ লগে লগে যেনে মাদক দ্ৰব্য কিবা ধৰণৰ কিছুমান নিচাজাতীয় দ্ৰব্য এইবিলাক বস্তু যদি কৰে তেতিয়া আমাৰ ইজিলি এভেইলেবল হ'ব, তেতিয়া আমাৰ সমাজতো মানে বহুত ডাঙৰ এটা ক্ষতি হ'ব। সেইটো কাৰণে এই AIOCD-এ এই যিটো বন্ধ মানে আহ্বান কৰিছে তাক আমি তিনিচুকীয়া মেডিচিন ৰিটেইলাৰ এছ'চিয়েশ্যন TMRA চৰকাৰ আমি তেওঁলোকক সমৰ্থন জনাইছোঁ। আৰু এইটো 3 নম্বৰ বন্ধ, ইয়াৰ আগতেও দুবাৰ AIOCD-এ একেটা বস্তুৰ ওপৰতে বন্ধ দিছে, এইবাৰ 3 নম্বৰ বন্ধ। আমি সৰ্বাত্মক কৰিব চেষ্টা কৰিছোঁ তিনিচুকীয়াত, কিন্তু হ'লেও ইমাৰ্জেঞ্চিৰ কাৰণে দুখনমান ফাৰ্মাচী খুলি থোৱা আছে, বিশেষকৈ নাৰ্ছিংহোমৰ ভিতৰত থকা ফাৰ্মাচী, আৰু লগতে যিবিলাক ঠাইত নাৰ্ছিংহোম নাই তিনিচুকীয়া ডিষ্ট্ৰিক্টত তাত এখন মাত্ৰ ফাৰ্মাচী খুলিবলৈ আমাক নিৰ্দেশ দিয়া হৈছে ওপৰৰ পৰা, সেইমতে আমি কৰিছোঁ। আৰু আগলৈ যদি ইয়াক যদি চৰকাৰে যদি মানি নলয় তেতিয়াহ'লে AIOCD-এ যদি ইয়াক যদি আগলৈ অনিৰ্দিষ্ট কালৰ কাৰণে বন্ধ কৰাৰ কথা কৈছে, যদি এনেকুৱা হয় তেতিয়া আমি অনিৰ্দিষ্ট কাললৈ আগলৈ ফাৰ্মাচী বন্ধ ৰাখিবলৈ বাধ্য হ'ম। তিনিচুকীয়াৰ পৰা মীনা চক্ৰৱৰ্তী, 7S নিউজ। সাতাইছ ছেপ্টেম্বৰৰ পৰা বন্ধ কৰি দিয়া হ'ল তিনিচুকীয়া জিলাৰ প্ৰথমটো 80 বছৰীয়া ছবি গৃহ। এসময়ত দৰ্শকৰ হেতাৰ পৰা লগা 80 বছৰ গৰকা ছবি গৃহটো দৰ্শকৰ উপস্থিতি হেৰেঙা হোৱাৰ বাবেই অৱশেষত বন্ধ কৰিবলৈ বাধ্য হ'ল মালিক পক্ষ। ১৯৩৫ চনতে স্থাপিত হোৱা উক্ত চিনেমা গৃহটি বন্ধ হৈ যোৱাত নষ্টালজিক তিনিচুকীয়াবাসীৰ লগতে ছবি গৃহটো গৰাকী। এছ'চিয়েশ্যন অফ আসামৰ দ্বাৰা 27 ছেপ্টেম্বৰৰ পৰা 4 অক্টোবৰলৈকে অনুষ্ঠিত কৰিছে কুৰাজৰ 8-দিনীয়া প্ৰস্তুতি শিবিৰ। তিনিচুকীয়া ৰাজা আলী ঋষি ভৱনত অনুষ্ঠিত হোৱা উক্ত শিবিৰত জুডোৰ লগত অন্য খেলৰ পৰা কৌশল সংযোগ কৰি উদ্ভাৱন কৰা কুৰাজ খেলৰ প্ৰশিক্ষণ দিয়া হয়। আমি একচুৱেলি তিনিচুকীয়াত অল আসাম যিটো কুৰাজ যিটো আমাৰ জুডো আৰু বেলেগ গেমৰ এটা আইডিয়া লৈ পিনে আমি কুৰাজ বুলি এটা অল নেশ্যনেল এখন খেল হৈ গৈছিলে আমাৰ গুৱাহাটীত, আৰু এতিয়া আমি ইয়াত অসমৰ এটা ট্ৰায়েল কেম্প পাতিছোঁ। কুৰাজ এছ'চিয়েশ্যন অফ ইণ্ডিয়াই মান্যতা দিয়া উক্ত খেলৰ প্ৰশিক্ষণত প্ৰশিক্ষাৰ্থীসকলক কঠিন যদিও 2nd অল আসাম ষ্টেট কুৰাজ টীমেও অংশগ্ৰহণ কৰি শিবিৰত প্ৰশিক্ষণ লোৱা দেখা গৈছিল। কোকাজা ডিষ্ট্ৰিক্ট হওঁ তো ইয়াৰ পৰা কুৰাজ কেম্পে আয়াৰ বাচ্চা লোক ফোকাছ দে ৰাওঁ য'ত টেকনিক দে ৰাওঁ বাচ্চা লোক থা চা লৈ পাৰে থা মুশকিল হ'ব ৰাই কি অলপ পেহলি বাৰ কুৰাজ গেম মে আয়া কুৰাজ টেকনিক পেহলি বাৰ কৰ ৰা ইলিয়ে বাচ্চে লোক কোনো প্ৰব্লেম হ'ব ৰা তো আমি কুছ দু দিন হ'ব কেম্প কৰণে কা দু দিন হ'ব মুঝে আনে কে তো দু দিন মে ইতনা নে আ ৰা তো ভি মছলা কা হ'ল কা লোক জিতনা হে আপকো আমি সিখা কে কেসা লাগ ৰা হে মে ইয়া পে আতে বহুত খুশ হুঁ লড়কা লোক কো মিলা হে লড়কি লোক কো মিলা হে তো ও লোক বহুত মেহনত কৰ ৰা হে जो मेहनत कर रहा हो अभी तक जैसा होना चाहिए, फर्स्ट टाइम है उन लोग कुरास का कोई पता नहीं, अभी धीरे से पता चलेगा वो कुरास गेम है इस जगह के खेलना है, कोई बॉक्सिंग का है, कोई कैरेटा का है, कोई टैगेंडो का है, लेकिन मार्शल आर्ट का है
कुराज भी एक मसला गेम है, मसला से जुडो से जुडो रेसलिंग से कुराज गेम बनाया गया था। तीनसुकिया पर मीना चक्रवर्ती 7S न्यूज़।